ত্ৰিভুজ ছাত্ৰ-ছাত্ৰীকে স্বাগতম জনাইছো আগতে তোমালোকৰ আমি ত্ৰিভুজ পাতি আলোচনা কৰিছো আজি আহান আমি 7.1 ৰ 3 নম্বৰ প্ৰশ্নটো আলোচনা কৰো তে প্ৰশ্নটো আছে যে এডাল ৰেখাখণ্ড AB গতিকে ইয়াত চোৱা এডাল ৰেখাখণ্ড আছে AB আছে গতিকে তালৈ AD কি কৈছে AD আৰু BC দুডাল সমান লম্ব মানে এডাল আৰু এডাল দুডাল সমান মানে AD আৰু BC দুডাল সমান আৰু লম্ব মানে এই কোণটো 90 ডিগ্ৰী আৰু এই কোণটো 90 ডিগ্ৰী হ'ব তাৰ পিছত চোৱা কি আছে দেখুৱা যে আমি এখন প্ৰমাণ কৰিব লাগে CD এই CD এডালে AB সমদ্বিখণ্ডিত কৰে এডাল CD আৰু এডালে এখিনিতে O বিন্দু কাটিছে বুলি তোমালোকৰ কিতাপত আছে গতিকে এইখিনি সমানে সমদ্বিখণ্ডিত মানে সমানে দুটা খণ্ডত ভাগ কৰে বুলি আমি প্ৰমাণ কৰিব লাগে মানে OD সমান OC বুলি আমি প্ৰমাণ কৰিব লাগে এতিয়া চোৱা যিকিটা দিয়া আছে আমি লিখি লম গতিকে সেইটা লিখা আগতে চাই লহন এটো ত্ৰিভুজ আৰু এটো ত্ৰিভুজ গতিকে এই ত্ৰিভুজটাৰ ক্ষেত্ৰতে আমি ল'ব লাগিব তে এই ত্ৰিভুজটো চোৱা ত্ৰিভুজটোৰ নাম OCB বা OBC বুলি ল'ব পাৰো এই ত্ৰিভুজ OBC আৰু ইটো ত্ৰিভুজ চোৱা তলৰ এটা ত্ৰিভুজ আছে ODA বা OAD বুলি ল'ব পাৰো ত্ৰিভুজ OAD হ'ব এতিয়া প্ৰথমতে চোৱাচোন এডাল আৰু এডাল আমাক সমান বুলি দিয়া আছে আৰু লগতে এই কোণটোৰ লগত এই কোণটো সমান বুলি দিয়া আছে আকৌ এটা চোৱা এটো এনেদৰে আছে গতিকে এটো এটা পূৰণ চিহ্নৰ নিচিনা আছে গতিকে এই কোণটোৰ লগত এইফাল থকা এই কোণটো সমান গতিকে আমাৰ এই তিনটা অপচন আছে এইকিটা আমি ইয়াত প্ৰয়োগ কৰিম তে কেনেদৰে কৰিম চোৱা প্ৰথমতে আমি এটোৰ পৰা আৰম্ভ কৰো এই কোণটো 90 ডিগ্ৰী প্ৰথমতে চোৱা OBC ত্ৰিভুজত লৈছো OBC ওপৰ ত্ৰিভুজটো লৈছো এই কোণটো গতিকে এই কোণটো B টো মাজত আছে গতিকে B টো আমি মাজত লিখিম নামটো লিখিম OBC গতিকে এটো লিখিম এংগল OBC তাৰ লগত চোৱা এই কোণটো সমান এটো কাৰণ এটো 90 ডিগ্ৰী এই কোণটো লিখিম OAD এটো এনেদৰে লিখিব বা DAO বুলি লিখিব পাৰা হ'ব এটো মাজত থাকিব লাগিব OAD গতিকে এটো সমান হ'ব এংগল OAD আৰু এটো সমান 90 ডিগ্ৰী হ'ব গতিকে এই কোণটোৰ লগত এই কোণটো এটা মিলিলে আকৌ চোন মই অকমান দেৰত কৈছিল যে পূৰণ চিহ্নৰ নিচিনাকৈ থাকিলে এই কোণটোৰ লগত এই কোণটো সমান আৰু এটো কোৱা হয় বিপৰীত কোণ গতিকে চোৱা এই কোণৰ নামটো কোৱা BOC গতিকে এই কোণৰ নামটো এংগল BOC গতিকে এটো হ'ব এংগল BOC এটোৰ লগত এইফাল থকা এই কোণটো সমান হ'ব এই কোণটোৰ নামটো হ'ব এংগল DOA এই কোণৰ মাজত থাকিব লাগিব হ'ব গতিকে হেতু হ'ব এংগল DOA আৰু এটো আমি লিখিব লাগিব যে বিপৰীত কোণ এনেদৰে মনত ৰাখিবা যদি পূৰণ চিহ্নৰ নিচিনা থাকে এই কোণটোৰ লগত এই কোণটো সমান আৰু এটো হ'ব বিপৰীত কোণ আকৌ এটা আছে আমি প্ৰথমতে দি আছিল যে AD আৰু BC দুডাল সমান লম্ব মানে ইয়াত যিডাল দিয়া আছে BC আৰু AD এই দুডাল সমান গতিকে হেতু আমি লিখিম BC সমান AD এটা কথা লক্ষ্য কৰিবা ইয়াত AD টো আগত আছে কিন্তু আমি প্ৰথমতে এই ত্ৰিভুজটো লৈছো গতিকে হেকাৰণে এই ত্ৰিভুজটো থকা BC ডাল আগত লিখিলো হ'ব গতিকে এটো আমি লিখিম আমাক এটো দিয়া আছে গতিকে চোৱা এটো কোণ আৰু এটো বাহু হেমতে কি হ'ব ত্ৰিভুজ দুটা সৰ্বাংগ সম এটাকে ত্ৰিভুজ এই ত্ৰিভুজটো চোৱা OBC লগত ইফাল থকা এই ত্ৰিভুজটো সমান হ'ব ত্ৰিভুজ OAD এটা কোণটো শিকাৰ যে এটো কোণ বুজাইছে এটো কোণ বুজাইছে আৰু এটো বাহু গতিকে এটো হ'ব এংগল সাইড শিকাৰ এতিয়া এটো আমি সৰ্বাংগ সম বা দুইটা সমান বুলি পালো এতিয়া আমি কি প্ৰমাণ কৰিব লাগে চোৱা সমদ্বিখণ্ডিত মানে এডাল বাহুৰ লগত এডাল বাহু আমি সমান বুলি প্ৰমাণ কৰিব লাগে তে ভালদৰে লক্ষ্য কৰা এটো ত্ৰিভুজৰ লগত এটো ত্ৰিভুজ আমি সৰ্বাংগ সম বুলি পাইছো তেনেহলে এটো কি হ'ব এই কোণটো এই বাহুডালৰ লগত এই বাহুডাল সমান হ'ব এটো আমি লিখিব পাৰো এতেকে এই ত্ৰিভুজত চোৱা বাহুডাল আছে OC আছে OC সমান আৰু এটো হ'ব OD এটো হ'ব CP মানে সৰ্বসম ত্ৰিভুজৰ অনুৰূপ বাহু হ'ব